এইবাৰ আৰু মেট্ৰিক এটা ক্লাছ পৰীক্ষা ধৰণে হ'ব এবাৰ আৰু মেট্ৰিক বুলি এটা বেলেগ পৰীক্ষা নহয় যেটো ক্লাছতে পৰীক্ষা হয় ফেল পাছ থাকিব কিন্তু স্কুলতে হ'ব শিক্ষার্থীসকলৰ প্ৰশ্ন অসমত আৰু মেট্ৰিক পৰীক্ষা নহয় বুলি যোৱা বছৰতে ঘোষণা কৰা হৈছিল 2024 আৰু 25 শিক্ষাবৰ্ষত মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'বনে নহয় ইয়াকে লৈ বহু শিক্ষার্থীয়ে বিভ্রান্ত হৈ আছে অলপ আগতে যিটো ভিডিঅ' ক্লিপ দেখিবলৈ পোৱা গ'ল এইটো যোৱা বছৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ঘোষণা কৰা উক্তি আছিল এতিয়া প্ৰশ্নটো হ'ল যিহেতু 1 এপ্ৰিল 2024 তাৰিখৰ পৰা আগন্তুক শিক্ষাবৰ্ষ 2024 আৰু 25ৰ পাঠদান কাৰ্য আৰম্ভ হ'ব মেট্ৰিক পৰীক্ষা 2025 অনুষ্ঠিত হ'বনে নাই নমস্কাৰ মই দিগন্ত আজি আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে মেট্ৰিক পৰীক্ষা 2025 অনুষ্ঠিত হ'বনে নাই এইটো বিষয়ত কিছু তথ্য আলোচনা কৰিম সকলো তথ্য ভালদৰে আয়ত্ত কৰিবলৈ তোমালোকে এই ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈকে চাবা আমাৰ এইটো চেনেলত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ বাবে প্ৰয়োজন হোৱা সুপৰিকল্পিত প্ৰস্তুতিৰ বিভিন্ন কৌশল বিষয় অনুসৰি প্ৰশ্নোত্তৰ লেচনসমূহৰ সাৰাংশ সাৰে অনুসাৰে অসমীয়ালৈ অনুবাদ অধ্যয়ন কৌশল মডেল প্ৰশ্নকাকত আদিৰ দৰে বিভিন্ন শৈক্ষিক বিষয়ত বহুতো ভিডিঅ' উপলব্ধ হৈ আছে তোমালোকে ভিডিঅ'বোৰ চাবা ভিডিঅ'বোৰ যদি তথ্য সমৃদ্ধ হয় আৰু ইয়াৰ দ্বাৰা উপকৃত হ'লে লাইক আৰু শ্বেয়াৰ কৰিবা চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা গতিকে বেছি সময় নষ্ট নকৰি বলা এতিয়া মূল বিষয়টো আলোচনা কৰোঁ নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 সমগ্ৰ দেশৰ শিক্ষা ব্যৱস্থাত ৰাষ্ট্ৰীয় শিক্ষানীতি প্ৰৱৰ্তন কৰাৰ লগে লগে শিক্ষাখণ্ডত বহুতো নতুন পৰিৱৰ্তন কৰাটো পৰিলক্ষিত হৈছে যোৱা বছৰ অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে দিয়া উক্তি অনুসৰি ৰাষ্ট্ৰীয় শিক্ষানীতি অন্তৰ্গত শিক্ষা ব্যৱস্থাত এতিয়াৰ পৰা ক্লাছ টেনৰ বোৰ্ড পৰীক্ষা বা মেট্ৰিক পৰীক্ষাৰ কোনো গুৰুত্ব নাথাকিব ক্লাছ টুৱেলভৰ ফাইনেল পৰীক্ষাক অধিক গুৰুত্ব দিয়া হ'ব বা HS ফাইনেল পৰীক্ষাটোৱে একমাত্ৰ বোৰ্ড পৰীক্ষা হ'ব বিদ্যালয়খনে কণ্ডাক্ট কৰিব বা আমাৰ যিবিলাক অধিবিদ্যা পৰিষদ আছে তেওঁলোকে কৰিব ক্লাছ টুৱেলভটো বোৰ্ড হ'ব 10টো আৰু বোৰ্ড নহয় এতিয়া 10ৰ গুৰুত্ব নাথাকিব চেণ্টাৰ 10ৰ আৰু গুৰুত্ব নাথাকিব নতুন শিক্ষানীতিত এইটো ক্লাছ টুৱেলভ যাতে ল'ৰা ছোৱালীয়ে 10ৰ পৰা 11-12 পঢ়িব পাৰে নতুন এডমিশ্যন ল'ব নালাগে সেইকাৰণে ৰাষ্ট্ৰীয় শিক্ষানীতিত 10মানৰ গুৰুত্ব কমাই দিয়া হৈছে এই উক্তি প্ৰকাশ পোৱাৰ পিছতে ক্লাছ টেনৰ সৰহভাগ শিক্ষাৰ্থীয়ে তেওঁলোকে পঢ়া শুনাত মন নিদিয়া হ'ল কিন্তু মেট্ৰিক পৰীক্ষা 2024 অনুষ্ঠিত কৰা হৈছিল ছাপ'জ ধৰি লোৱা মেট্ৰিক পৰীক্ষা নহয় বা ইয়াৰ সলনি বিদ্যালয়ত পৰীক্ষা অনুষ্ঠিত হ'ব পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ হ'লে বা ভাল নম্বৰ লাভ কৰিবলৈ হ'লে পঢ়া শুনাটো কৰিবই লাগিব অধ্যয়ন চৰ্চা কৰিবই লাগিব যদি পৰীক্ষা নহয় বুলি নিজে পঢ়া শুনা নকৰা তেতিয়া ক্ষতি কাৰ হ'ব নিশ্চয় সেই শিক্ষাৰ্থীগৰাকীৰে হ'ব গোটেই জীৱনটোৱে এটা পৰীক্ষা যাৰ বাবে আমি নিজকে সদায় প্ৰস্তুত কৰি ৰাখিব লাগিব কেৱল মেট্ৰিক পৰীক্ষাই নহয় ইয়াৰ পিছতো আন আৰু বহুতো পৰীক্ষা অনুষ্ঠিত হৈ থাকিব য'ত উত্তীৰ্ণ হ'বলৈ হ'লে আমি নিজকে সাজু কৰি ৰাখিব লাগিব এতিয়া মূল প্ৰশ্নটোলৈ আহোঁ মেট্ৰিক পৰীক্ষা 2025 অনুষ্ঠিত হ'বনে নাই মেট্ৰিক পৰীক্ষা অনুষ্ঠিত নহয় বুলি কোনো অফিচিয়েল আপডেট নাই যদি মই নিজা মতামত দিবলৈ যাওঁ মোৰ মতে মেট্ৰিক পৰীক্ষা হোৱাৰ সম্ভাৱনা অধিক কাৰণ সেবাই একাডেমিক কেলেণ্ডাৰ মুকলি কৰিছে কেলেণ্ডাৰখনত উল্লেখ আছে চলিত বৰ্ষৰ ডিচেম্বৰ মাহলৈ পাঠদান চলিব 2025 বৰ্ষৰ জানুৱাৰী আৰু ফেব্ৰুৱাৰী মাহত HSLC পৰীক্ষাৰ বাবে ৰিভিজন কৰোৱা হ'ব আৰু মাৰ্চ মাহত অৰ্থাৎ 2025 চনৰ মাৰ্চত HSLC পৰীক্ষা অনুষ্ঠিত হ'ব ইয়াত চোৱা মাৰ্চ মাহত দিয়াই আছে প্ৰিপাৰেশ্যন ফৰ দ্য HSLC এক্সামিনেশ্যন অৰ্থাৎ HSLC পৰীক্ষাৰ বাবে প্ৰস্তুতি ইয়াৰ তলত চোৱা HSLC এক্সামিনেশ্যন উইল বি হেল্ড এজ পাৰ বোৰ্ডছ ন'টিফিকেশ্যন বোৰ্ডৰ অধিসূচনা অনুসৰি HSLC পৰীক্ষা অনুষ্ঠিত হ'ব এতিয়া নিশ্চয় সকলো ডাউট ক্লিয়াৰ হ'ল গতিকে আৰম্ভণিৰ পৰা নিজৰ প্ৰস্তুতি চলাই নিয়া আশা কৰিলোঁ আজি আলোচনা কৰা বিষয়টো তোমালোকে ভালদৰে বুজি পালা এই বিষয়ে কোনো প্ৰশ্ন থাকিলে কমেণ্ট কৰি সুধিবা মই উত্তৰ দিবলৈ চেষ্টা কৰিম আজিলৈ ইমানতে এৰিলোঁ এই ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগতে শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবলৈ নাপাহৰিবা অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম ধন্যবাদ